সচাকে ভাল লাগিছে জীবনত ইমান দূৰ মই কেতিয়াও খোজকাঢ়ি পোৱা নাই আজি খোজকাঢ়ি যশতে গুচি আহিলো দহটা দহটা কি বাৰু দহটা কি ঘড়ি কাটি অবস্থা নাই দহটা লগাইছো কি বেণ্ডেড দহটা কিন্তু সেইবুলি অহংকাৰ নাই কবি সেইবিলাক থাকিলে কি হব আপোনালোকে যিমান কব চিঞৰিব হাত চাপৰি বজাব সেইটো কাৰেণ্ট মানে ডাইৰেক্ট পাৱাৰটো পাই যাওঁ আচ্ছা ইয়াত থকা সকলোকে কৈছে নাই মই আমাৰ মুকুতাদা কোনে কোনে ভাল পায় মুকুতাদা যোনে যোনে ভাল পায় হাতখন দাঙিব লাগে থেংক ইউ থেংক ইউ আৰু মোক যিমানখিনিয়ে বেয়া বা ভৰিবিলাক দাঙ তাৰমানে বেয়া নেপায় মই আহোঁতে বস্তু এটা লক্ষ্য কৰিছো ইয়াত কিন্তু কিছুমান মনে মনে কাম হৈ আছে আপোনালোকে গম পায় নে নেজানো কিন্তু মই দেখি আছো পিছফালে মই দেখি আছো বস্তু এটা দেখিছেনে আপোনালোকে সঁচাকেই চবৰে মানে একো কবই নাই চবৰে মন মানে কিয় খালি এনেহে কৈছো কিন্তু একেবাৰে এনেও নহয় ইয়াত কিন্তু চাৰি চকু মিলন হৈ আছে দেই কোনোবাই কাৰোবালে বাদাম দলিয়া আছে কোনোবাই আকৌ কাৰোবাক মৰ্টন দি আছে আৰু গোটেই চকুটো মোৰ ওপৰতে মোকেহেতো বাৰু দেখিব লাগে লেখিয়া মই এতিয়া এড্ৰেছ লৈ লৈছো যোৱা সময়ত মিলাই থৈ যাম হবনে বাৰু বিয়াখন পাতিছিলো বিয়াখন নহলগে কইনা বনাই গল এতিয়া ভাবিছো হাজোপা লৈ যাওঁ নেকি যাবলে মন আছেনে আছেনে নাই একো নাই চিন্তা কৰিব নালাগে তাত বিকি ভৰাই কইনা আমাৰ লগত বহাই লৈ যাম তোমাৰ ভালে আছে সকলক লাগে ৰঙা পানীৰ বটল আৰু মোৰ বেহৰ বাইকটোতো গম পালে মোৰ তোৰ ছোৱালী তাতো নহলে পচন্দ বা ছোৱালী পলাই গল কপালত দাইদি কৰিব আপোনালোকৰ ওচৰত মই বিহুৰ বতৰ গতিকে এপাকে বিহু গাম হুঁচৰি অকণমান গাম আপোনালোকে তালে তালে হাত চাপৰি বজালে ভাল লাগিব দেই সকলো এটা বাতিত পুনৰো এটা বাতিত নহলো এটা বাতিত ধৰ কাঠত গোবিন্দ ৰাম মোৰ চুলি চিঙি আশীৰ্বাদ নকৰো আজি গতিকে আপোনালোকে আশীৰ্বাদ কৰে যাতে বিয়াখন সোনকালে আচ্ছা মই কিন্তু সঁচা কথা কবলৈ গলে কিন্তু আপোনালোকৰ খাজুৰ ওচৰৰ পৰা কিন্তু মই কিন্তু বিয়া পাতিলো সঁচা কথা কবলৈ গলো ইমান ধুনীয়া ধুনীয়া ছোৱালী আছে কিয় এইটো অন্তৰে কান্দি দিব এতিয়া কিমানে আশা কৰি আছে মুকুতালাৰ লগত লাইন মাৰিম হয় নহয় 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 মানে মই সঁচা কথাটো কৈছো এইকাৰণে আপোনালোকৰ ওচৰত যে চিঙি মাৰিছে চিঙি মাৰি এজনী ছোৱালীকে মানে ভৱিষ্যতে বিয়া পাতিম দেই আপোনালোকে সকলোৱে গম পাব চাগে শিখামণি বৰ্মন তেওঁলোকে বিয়া বুলি আজি প্ৰগ্ৰেমৰ মাজতো চাবৰ কাৰণে আহিছে দে এতিয়া আমাৰ ভণ্টিয়ে কয় মই বোলে পঢ়াত বোলে বহুত কাঠৰ বোলে মোক বোলে ইংৰাজীত বোলে কিবা কিবি প্ৰশ্ন সোধে বোলে ভণ্টিয়ে মোক সোধক নহয় হাজুত মানে ভয়ে লাগে ইয়াতে বহুত জনা শুনা ব্যক্তি আছে ইংৰাজী জনা অ
মানে ইংরাজীত মোর ওসলেতে তোক মাতিব লাগে বিহু দিনেখনো কি পালা কলোহে এই ইংরাজীত মাতিব লাগিলে ইয়াতে বাৰু কোনো অত্যাত প্ৰশ্ন আছে বাৰু যাওক এই জানো এই হেৰি এই কাম ইয়াৰ কাম ইয়াৰ পাৰিছে ন পাৰিমে খাব লাগে অসমত কলে কিবা আপত্তি আছে নেকি নহয় তই ইংৰাজী জান বহুত সৰু ল'ৰা ছোৱালী আছে সিহঁতে টিউচন কৰিব তোৰ ওচৰত অলপ দেখাই দে টেলেণ্টটো আজি নেদেখালে কেতিয়া দেখাবি হয় নহয় দিবনে আপোনালোকৰ ল'ৰা ছোৱালী টিউচনত দিব একেদিনাই একেবাৰে গ্ৰেজুৱেশ্যন কমপ্লিট কৰাই দিব আমাৰ ল'ৰাই আমি আপোনালোকৰ মাজত বেহৰবেয়া আউটপোষ্ট সদায় থাকিম আৰু বেহৰবেয়া আউটপোষ্ট আপোনালোকৰ মাজত সদায় থাকিব এটা জোৰে হাত চাব লাগে মই কিন্তু হাত চাপৰিটো কিন্তু এনে বজাব দিয়া নাই কাৰণ এতিয়া আবেলি আঢ়ৈটামান বাজিলতো আপোনালোকৰ ওচৰত থকা মত এতিয়া যাতে যায় তাৰিখে নাই বজাব দেই বাকী আমি প্ৰগ্ৰাম কৰি থাকোঁতে কিবা ভুল ভ্ৰান্তি হ'ব পাৰে তাৰে কাৰণে যিসকল বয়োজ্যেষ্ঠ ব্যক্তি আছে তেওঁলোকে যেন মোক নিজৰ পুত্ৰ বুলি ভাবি যিসকল বয়োজ্যেষ্ঠ মাতৃ আছে তেওঁলোকে যেন মোক নিজৰ পুত্ৰ বুলি ভাবে আৰু যিসকল কণজন ভাই ভণ্টি আছে তেওঁলোকে যেন মোক নিজৰ দাদা বুলি ভাবে আৰু যিমানখিনি নতুনকে বিয়া হোৱা মহিলা আছে তেখেতসকলে যেন মোক নিজৰ গিৰিয়েক বুলি ভাবে ভাইটি বুলি ভাবি যদি কিবা নকবলগীয়া কথা কৈছিলো কিবা মানে কি ভুল অজানিতে কিবা যদি কৰিছিলে মাফ কৰি দিব আৰু আপোনালোকৰ বহাগ বিহুত আমি মণি মুকুত আকৌ আহি ভালকে জমাম আজি ভাবিছিলো যে আজি অকল তাৰে কাৰণে আমি একো প্লেনিং কৰি অহা নাই কিন্তু বহাগ বিহুত আপোনালোকৰ ওচৰত আকৌ ভালকে মোটামুটি এক ঘণ্টামান সময় ভালকে জমাম কথা পাতিম মনৰ বিষয়ে পাতিম আৰু প্ৰত্যেকজন মানুহৰ তাতে অকণমান অলপ ভাত খাই যাবৰ কাৰণে আমি চেষ্টা কৰিম ধন্যবাদ জয় অসম।